কবিতাৰ শিৰোনাম আমাৰ গাঁও। কবি সুশীল শৰ্মা। এই চিনাকি বাট, চিনাকি গাঁৱৰ বাট, গছে বনে আবেলিৰ ভিৰ, বাঁহবাৰী শাৰী শাৰী, আহঁত বতৰ লানি, অত-তত চিলনিৰ নীৰ। ইয়াত এখন চোবা, সিফালে সিখন পাৰা, মাজে মাজে শ্যামল পথাৰ। বিৰিণাই বাট ভেটে, দুবৰিয়ে ঠেহ পাতে, ইয়াতে ইমান পৰে নামিছে ভাগৰ। বহুতো এৰিলো আলি, শুকান নৰাৰ হাবি, আন্ধৰুৱা গো-বাথৰ লানি। এতিয়া ইয়াতে আছে চিনাকি ঘৰৰ শাৰী, বাটচৰা নিজান পদূলি। নাৰিকল, নিম তিতা, বকুল বনৰ ৰুণ, চুপি চুপি জোনৰ জোকাৰ, জোনাকীৰ জিকিমিকি, ভেকুলীৰ ৰাও, আৰু কাষে কাষে মহ গৰু, গাড়ীৰ আচাৰ। এয়া মাহীৰ ঘৰ, সিকাষত মমতৰ, দূৰণিত পেহা আৰু দহৈতি পাম। ককাৰ হুকাৰ মাতে, আমাৰ চোতাল সেয়া, মাথো এখন তামোলৰ কাম। ইকাষত তুলসী, সিকাষত ভঁৰাল ঘৰ, পেহী আৰু আইতাৰ সাধু। বিচনীৰ বাহ পাই টোপনিয়ে জোকালেহি, ভাইটি ভণ্টি সেয়া বুধুৰাম যাদু। ইয়াত আমাৰ নাই, আমাৰ চিনাকি ঢং, কফি আৰু সুৰাৰ আমেজ। দুবৰিৰ দলিচাত নিয়ৰত মূৰ থৈ, সন্ধিয়াৰ সদায় আখেজ। ভূগোলৰ আঁকবাক, ইয়াত সমূলি নাই, ইয়াতেই পৃথিৱী লুকাই। ইপাৰে আমাৰ গাঁও, সিপাৰে পেহাৰ পাম, বৰনৈ পাৰ হলে আৰু একো নাই।